আজি আমাৰ ডেপুটি ইন্সপেক্টর অফ স্কুল মঙ্গলদৈ কার্যালয়ত অৱসৰী শিক্ষক শিক্ষয়িত্রী পাঁচগৰাকীলে আমি অৱসৰৰ দিনাখনেই পেনশনৰ যি নথিপত্র প্রদান অনুষ্ঠান পাতিছিল আজি তেওঁলোকক সেইখিনি আমি খুব ভালভাবে তেওঁলোকক দিব পাৰিলোঁ। তেওঁলোকে অৱসৰৰ দিনাখনেই তেওঁলোকৰ পেনশনারি বেনিফিটসৰ সকলো ধৰণৰ মানে সুবিধাখিনি তেওঁলোক আজি পালে। আমি এইটো অসম চৰকাৰৰ ফালৰ পৰা আমাক যি ব্যৱস্থা হাতত ল'বলৈ কৈছিল অৱসৰৰ দিনাখনে পেঞ্চন দিব লাগে, সেই হিচাপে আমি কাৰ্যালয়ত সেইখিনি ব্যৱস্থা হাতত লৈছিলোঁ আৰু কিছু পৰিমাণে আজি এইখিনি কৰি পেলাই আমি সফলো হৈছোঁ আৰু আশা ৰাখিছোঁ ভৱিষ্যতে আমি এই কাৰ্যসূচী অৱসৰৰ দিনাই পেঞ্চন প্ৰদান এই কাৰ্যসূচী আমি ভৱিষ্যতেও চলাই যাম। আজি আমি পাঁচগৰাকী শিক্ষক শিক্ষয়িত্ৰীলৈ এই কাৰ্যসূচীৰ মাধ্যমেদি অৱসৰৰ সুবিধাখিনি প্ৰদান কৰিছোঁ আমি আৰু ভৱিষ্যতে আকৌ যি ধৰণৰ আমাৰ অৱসৰ হয় তেওঁলোকক আমি ব্যৱস্থা হাতত লৈছোঁ, এইখিনি আমি কৰিম বুলি আশা ৰাখিছোঁ। চৰকাৰৰ এই ব্যৱস্থাটোৰ প্ৰতি আমি অতি আনন্দিত, তেওঁলোকক আমি কৃতজ্ঞতা জনাইছোঁ। এই যিটো পদ্ধতিৰে আজি আমাক যোৱাকালি অৱসৰ গ্ৰহণ কৰিছোঁ, আজি আমাক তেওঁলোকে পেঞ্চনৰ যাৱতীয় কাম কাজ কৰি আমাৰ হাতত তুলি দিছে, তাৰ কাৰণে তেওঁলোকৰ ওচৰত আমি চিৰকৃতজ্ঞ আৰু ভৱিষ্যতেও এই ধাৰাবাহিকতা চলি থাকিলে আমাৰ শিক্ষক সমাজ যথেষ্ট উপকৃত হ'ব বুলি মই অনুভৱ কৰোঁ।